নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ D-Pharm আৰু B-Pharmৰ এডমিশ্যন সম্পৰ্কত। যিসকল ছাত্ৰ ছাত্ৰীয়ে HS পাছ কৰাৰ পাছত ফাৰ্মাচিউটিকেল ছায়েন্স পঢ়িম বুলি ভাবি আছে, মানে D-Pharmই হওক B-Pharmই হওক, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে আজি ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। যদি তোমালোকে D-Pharm বা B-Pharm পঢ়িব খোজা, তেতিয়াহ'লে ক'ত পঢ়িব পাৰিবা আৰু কেনেকৈ এপ্লাই কৰিব লাগিব, এণ্ট্ৰেন্স কেতিয়া হ'ব, সেই সম্পৰ্কত জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। এখন হ'ল শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ পৰা অহা এডুকেশ্যনেল নটিফিকেশ্যন। এই নটিফিকেশ্যনত সম্পূৰ্ণ তথ্যখিনি তোমালোকে চাব পাৰিবা। এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ এডমিশ্যন ইনটু ডিপ্ল'মা ইন ফাৰ্মাচী মানে D-Pharm এণ্ড বেচেলৰ ইন ফাৰ্মাচী মানে B-Pharm courses in both the government and private institution of Assam for the session 2025. D-Pharmই হওক বা B-Pharmই হওক, তোমালোকে প্ৰাইভেট হওক বা চৰকাৰী হওক যিকোনো ইনষ্টিটিউশ্যনত পঢ়িব পাৰা। প্ৰাইভেটত পঢ়িলে যিহেতু ফিজবোৰ অলপ বেছি হয়, যদি চৰকাৰী ইনষ্টিটিউশ্যনত পোৱা তেতিয়াহ'লে যথেষ্ট সুবিধা হ'ব। এতিয়া কেতিয়া তোমালোকে চৰকাৰী ইনষ্টিটিউশ্যনত পঢ়িব পাৰিবা? ইয়াত যিহেতু এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হয়, এই এণ্ট্ৰেন্সৰ যিটো মাৰ্কছ হয় সেই মাৰ্কছৰ ভিত্তিতে তোমালোকে ছিট পাবা। যদি মাৰ্কছটো ভাল হয় তেতিয়াহ'লে তোমালোকে চৰকাৰী ইনষ্টিটিউশ্যনত পঢ়াৰ সুবিধা পাবা। D-Pharm আৰু B-Pharmত এডমিশ্যনৰ বাবে এণ্ট্ৰেন্স অনুষ্ঠিত হ'ব 8/6/2025 তাৰিখে। যদি তোমালোকে এই এণ্ট্ৰেন্স দিব বিচাৰা তেতিয়াহ'লে অনলাইন যিহেতু 30/4 তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু 23/5/2025 হ'ল লাষ্ট ডেট, অৰ্থাৎ 23 মে'ৰ ভিতৰত তোমালোকে আবেদন কৰিব লাগিব। এণ্ট্ৰেন্স টেষ্ট তোমালোকে ক'ত দিব পাৰিবা সেই সম্পৰ্কটো চাই লোৱা। চেণ্টাৰবিলাক হ'ল গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা, তেজপুৰ, তিফু, নগাঁও, নলবাৰী, লখিমপুৰ, ধুবুৰী আৰু কোকৰাঝাৰ। এডমিট কাৰ্ড ইছ্যু হ'ব 31/5/2025 তাৰিখৰ পৰা। এই এণ্ট্ৰেন্স এক্সাম সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে চাই লোৱা। এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব 8/6/2025 আৰু এখন পেপাৰ ইয়াত থাকিব, 100 মাৰ্কছ থাকিব, মাল্টিপুল চইচৰ কুৱেশ্যন, ইংলিছ, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি আৰু বা মেথমেটিক্স থাকিব লাগিব তোমালোকৰ। এই এণ্ট্ৰেন্স এক্সাম সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে চাই লোৱা। এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব 8/6/2025 আৰু এখন পেপাৰ ইয়াত থাকিব, 100 মাৰ্কছ থাকিব, মাল্টিপুল চইচৰ কুৱেশ্যন, ইংলিছ, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি আৰু বা মেথমেটিক্স থাকিব লাগিব তোমালোকৰ। কুৱেশ্যন HSৰ যিটো ষ্টেণ্ডাৰ্ড সেইটো ষ্টেণ্ডাৰ্ডতেই আহিব, মাত্ৰ ছায়েন্স ষ্ট্ৰীমৰ তোমালোকে মন কৰিবা, মানে ছায়েন্সৰ যিসকল আছা তেওঁলোকেহে এই এক্সামটো দিব পাৰিবা। মাৰ্কছখিনি ডিষ্ট্ৰিবিউশ্যন চোৱা। ইংলিছত থাকিব 25 মাৰ্কছ, ফিজিক্সত 25 মাৰ্কছ, কেমেষ্ট্ৰিত 25 মাৰ্কছ আৰু বায়'লজি বা মেথমেটিক্সত 25। Merit shall be prepared based on the total marks obtained by each candidate in all the subject in English, Physics, Chemistry and Biology or Mathematics. এই গোটেইখিনি ছাবজেক্টৰ এগ্ৰিগেট যিটো মাৰ্কছ সেই মাৰ্কছটো চাই পেলাই ইয়াত নিৰ্বাচন কৰা হ'ব। দুজন কেণ্ডিডেটৰ যদি মাৰ্কছটো একেই হয় তেতিয়াহ'লে কেণ্ডিডেটক কেইটামান নিৰ্দিষ্ট দিশ চাই পেলাই প্ৰিফাৰ কৰা হ'ব। যেনে কেণ্ডিডেটে যদি বায়'লজি বা মেথমেটিক্সত বেছি নম্বৰ পায় বা কেমেষ্ট্ৰিত বেছি পায়, এনেকুৱা আৰু ফিজিক্সত বেছি পায়, গতিকে এনেকুৱা ধৰণৰ কিছুমান দিশ চাই পেলাই তেওঁলোকক ছিলেকশ্যন কৰা হ'ব। মিনিমাম কোৱালিফাইং মাৰ্কটো তোমালোকে চোৱা। জেনেৰেলৰ 30% হ'ব লাগিব, SC, ST, OBC, NCL বা দিব্যাংগজনৰ 20% হ'ব লাগিব। আৰু প্ৰাইভেট ইনষ্টিটিউশ্যনৰ বাবে জেনেৰেলৰ আনৰিজাৰ্ভ আৰু EWSৰ 20% আৰু SC, ST, OBC, NCLৰ 10%। দিব্যাংগজনৰ বাবে হ'ব 15%। যদি তোমালোকে কোৰ্চটো কৰিব খোজা তেতিয়াহ'লে যোগ্যতা কি লাগিব চোৱা। এপ্লিকেণ্ট মাষ্ট বি চিটিজেন অফ ইণ্ডিয়া, ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট থাকিব লাগিব। কেণ্ডিডেট মাষ্ট হেভ পাছড হায়াৰ ছেকেণ্ডেৰী 10+12 ছায়েন্স, মানে ছায়েন্সৰ HS পাছ হ'ব লাগিব। ফিজিক্স, কেমেষ্ট্ৰি, ইংলিছ, বায়'লজি, মেথমেটিক্স এইকেইটা ছাবজেক্ট লৈ গুৰুত্বপূৰ্ণ হ'ল যে তোমালোকে ফৰ্মেলি যিবিলাক আমাৰ ইনষ্টিটিউশ্যন আছে সেই ইনষ্টিটিউশ্যনবোৰৰ পৰা পাছ হ'ব লাগিব, মানে নেশ্যনেল ইনষ্টিটিউট অফ অ'পেন স্কুলিং, অ'পেন স্কুল ছিষ্টেম, ষ্টেটৰ যিবিলাক অ'পেন স্কুল ছিষ্টেম সেইবিলাকৰ পৰা যদি তোমালোক পাছ হোৱা তেতিয়াহ'লে তোমালোকে ইয়াত এডমিশ্যন ল'ব নোৱাৰিবা। কেণ্ডিডেট মাষ্ট বি এ মিনিমাম 17 years হ'ব লাগিব
আৰু ইয়াত ছিট ৰিজাৰ্ভেশ্যনৰ কথাটো থাকিবই। যিসকল ছাত্ৰ ছাত্ৰীয়ে B-Pharm পঢ়াৰ কথা ভাবি আছা তেওঁলোকে এই এণ্ট্ৰেঞ্চৰ বাবে আবেদন কৰিব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।